না ভাল লাগিল রে, সত্তৰ বছৰ আপোনাৰ সঁচাকে মই বি ভাল লাগিল দে, সত্তৰ বছৰ মোৰ তোমাক লগ পাম বুলি আহিলোঁ। মোৰ গাঁও বেচেৰা মুছলিম গাঁও, মোৰ নাম কমলা শইকীয়া। কোনফালে আছে হস্পিটেল? কমলা শইকীয়া। তোমাক লগ পাম বুলি আহিলোঁ, কিন্তু খালো খৰচা হৈ গ'ল আৰু লগ পাম বুলি আহিলোঁ আৰু খৰচা হৈ গ'ল। কমলা কাই ন বহুত খৰচা হৈ গ'ল ভাতটো খাই যাব, ভাতটো কেনে সদায় আপোনাক দি আছো কিবা।